এতিয়া উপস্থিত আছোঁ গৱৰ্ধনা গাঁও পঞ্চায়তৰ অন্তৰ্গত কাটাজাৰ পাথাৰ আৰু আনন্দ বজাৰ সংযোগী পথত আৰু দেখা গৈছে যে এই পথাৰটো পথটো এক জৰাজীৰ্ণ অৱস্থা আজি বহু বছৰ ধৰি এনেধৰণে কিন্তু জৰাজীৰ্ণ অৱস্থাত হৈ আছে আৰু দেখা গৈছে যে ইয়াত প্ৰায় দুৰ্ঘটনা হয় প্ৰায় দুৰ্ঘটনা হয় আৰু এনেধৰণৰ ৰাস্তাৰে কিন্তু প্ৰতিদিনেই স্কুলীয়া ছাত্ৰ ছাত্ৰী আৰু গাড়ী মটৰ এনে এনে এনেধৰণেই যাতায়ত কৰে সেই সংক্ৰান্তত মোৰ মোৰ কাষত উপস্থিত আছে স্থানীয় তেওঁৰ পৰা মই কিছু কথা জানিবলৈ চেষ্টা কৰিম কেনেধৰণৰ সমস্যা হৈছে আপোনালোকৰ সমস্যা মানে পানী পৰিলে এনেকৈ যাবাই নোৱাৰি আৰু এনেকৈ পানী বুলি আমিতো যাব নোৱাৰোঁ অসমত এটা স্কুল আছে এইটো স্কুল স্কুলৰ ল'ৰা ছোৱালী কেঁচুৱা ল'ৰা ছোৱালী আহা মায়াকবিলাকৰ বিৰাট অসুবিধা হয় এইটো কাটাজাৰ পাথাৰ মাধৱদেৱ মাধৱদেৱ স্কুল গাঁও পঞ্চায়তৰ এইটো এইটো গৱৰ্ধানা গাঁও পঞ্চায়তৰ অন্তৰ্গত নহয় এইখিনি হ'ল কাটাজাৰ গাঁও পঞ্চায়ত গৱৰ্ধনা গাওঁ পঞ্চায়তৰ কাটাজাৰ পাঠাৰ এক কিলোমিটাৰ এক কিলোমিটাৰ খুচৰাবাৰী খুচৰাবাৰী আনন্দ বাজাৰ হয় একেবাৰে জালা মছলপুৰ শালবাৰী বিৰাট ব্যস্তবাৰীটো আমাৰ যথেষ্ট দেখা গৈছে যে ৰাস্তাৰ ঠায়ে ঠায়ে কিন্তু উঠি গৈছে এইখন কোন পঞ্চায়তৰ অন্তৰ্গত গোবৰ্ধনা কোন আছে ইয়াত গোবৰ ধৰা পঞ্চায়তত কাইবা সভাপতি আছে তেওঁলোকৰ মন্তব্য প্ৰকাশ কৰিছে আৰু এনেধৰণে ইয়াত মই ব্যক্তি লগ পাইছোঁ আৰু তেওঁৰ পৰা কিছু মনৰ কথা জানিবলৈ কেনেধৰণৰ সমস্যাৰ সন্মুখীন সমস্যা মানে আমাৰ বহুত সমস্যা হৈ আছে কাৰণ ৰাস্তা ঘাটে একদম ভাঙি চিঙি গৈছে হয়নে নহয় আৰু ওপৰ চাপৰ হৈ গৈছে মানুহবিলাক আহিলে ধৰ পিলপিলি উল্টা খাই যায় মানুহ উল্টা খাই যায় তেওঁ আমাৰ ধৰ আমাৰ তাৰপৰা এক কিলোমিটাৰ ধৰ নন ব্ৰিটিছ এৰ আমাৰ ধৰ হেৰি আছিল সেই অহাতে আহাতে আহাতে মানুহ কিমান পৰিচন হৈ চলি আছে অঁ দুৰ্ঘটনা ডেইলি কেতিয়াবা বাইক উল্টা খাই যায় চৰকাৰক আমাৰ ৰাস্তাটো ঠিক কৰি দিব লাগে যেনে হাগ্ৰামা টাইমত থকাতে সময়ত ৰাস্তাটো ক্লিয়াৰ আছিল হয় না এতিয়া প্ৰমোদ বৰ সময়ত কোনো গুৰুত্বই নেদা হৈ গৈছে ৰাস্তাৰ বিষয়ে হয় এই এই ৰাস্তাটো কিন্তু কিছু দূৰলৈকে ভি টি ডি আৰু এইখিনি হৈছে নন বি টি ই ডি আৰু এনেধৰণৰ সমস্যাতে তেওঁলোকে ভুগি আছে দেখা গৈছে যে এই ৰাস্তাত এই ৰাস্তাত এই এই ৰাস্তাত দেখা গৈছে যে যথেষ্ট যথেষ্ট কষ্টটোৰ সন্মুখীন হৈছে আৰু প্ৰায়েই প্ৰায়েই ইয়াত দুৰ্ঘটনাৰ সন্মুখীন হয় কেমেৰা সতি তই দেখুৱাব কেনে কেনেধৰণৰ পথৰ অৱস্থা কেনেধৰণৰ আৰু সেই সংক্ৰান্তত মই আন এগৰাকী হয় টায়াৰ টায়াৰ বিয়াৰিং চেয়াৰিং ভাল কৰিব লাগে সোনকালে গৱৰ্ধনা গাঁও পঞ্চায়তৰ অন্তৰ্গত এই এই পথটোত ৰাইজক কিন্তু জ্বলা কলা খুৱাইছে